উভতি আহিছো বাতৰি মাজলৈ। কামৰূপ জিলাত গ্ৰেপ্তাৰ হোৱা তালিবানৰ সমৰ্থক আবু বক্কৰ সিদ্দিক পেছাত গোৱালপাৰা ফৰেষ্ট গেট লুইট পাব্লিক স্কুলৰ শিক্ষক হোৱাৰ বিপৰীতে অসম আৰক্ষীৰ 21 নম্বৰ বেটেলিয়নৰ জোৱান সাইদুল হক। কামৰূপ জিলা আৰক্ষী অধীক্ষক হিতেশ চন্দ্ৰ ৰয় আৰু অতিৰিক্ত আৰক্ষী অধীক্ষক আসিফ আহমেদৰ নেতৃত্বত নিশা কেইবা ঠাইতো চলিছিল আৰক্ষীৰ অভিযান। যিহেতু তালিবানৰ সমৰ্থনত পোষ্ট দিয়া একাংশ লোকক ইতিমধ্যে আৰক্ষীয়ে কৰায়ত্ব কৰিছে। আমি পূৰ্বতেই এইখিনি তথ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ। কিন্তু কামৰূপ জিলাত গ্ৰেপ্তাৰ হোৱা তালিবানৰ সমৰ্থক আবু বক্কৰ সিদ্দিক পেছাত গোৱালপাৰা ফৰেষ্ট গেট লুইট পাব্লিক স্কুলৰ শিক্ষক হোৱাৰ বিপৰীতে অসম আৰক্ষীৰ 21 নম্বৰ বেটেলিয়নৰ জোৱান সাইদুল হক। কামৰূপ জিলা আৰক্ষী অধীক্ষক হিতেশ চন্দ্ৰ ৰয় আৰু অতিৰিক্ত আৰক্ষী অধীক্ষক আসিফ আহমেদৰ নেতৃত্বত নিশা কেইবা ঠাইতো চলিছিল আৰক্ষীৰ অভিযান, তেতিয়া এওঁলোকক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে। এবাৰ চিন্তা কৰক, এজন শিক্ষক এজন আৰক্ষীৰ লোক তেওঁলোকে এনেধৰণৰ পোষ্ট দিছে, ই অত্যন্ত উদ্বেগজনক বিষয়, স্পৰ্শকাতৰ এটা বিষয়। এওঁলোকৰ উদ্দেশ্য প্ৰকৃততে কি? যিহেতু ভাৰতৰ বিৰুদ্ধে তালিবানে বিভিন্ন সময়ত মাতো মাতিছিল আৰু ভাৰতৰ বিৰুদ্ধে বিভিন্ন সময়ত অভিযানো চলাইছিল, সেই তালিবানকে সমৰ্থন কৰিছে এওঁলোকে। যি তালিবানে ইয়াৰ পূৰ্বে নৃশংসতাৰ পৰিচয় দিছিল, যি তালিবানে অস্ত্ৰ শস্ত্ৰৰ জৰিয়তে সাধাৰণ লোকৰ ওপৰত এটা সময়ত অত্যাচাৰ চলাইছিল, মানুহক বিনা দোষত ফাঁচি কাঠত ওলমাই দিছিল, মহিলাৰ ওপৰত নিৰ্মম অত্যাচাৰ চলাইছিল, মহিলাসকলক বিশেষকৈ টাৰ্গেট কৰি লয়, মহিলাসকলক একেবাৰে তুচ্ছ জ্ঞান কৰে, সেই তালিবানৰ সমৰ্থনত পোষ্ট দিছে, আচৰিত হৈছে সকলো। তাৰ পাছতে আৰক্ষীয়ে সক্ৰিয়তাৰে অভিযান চলাই এওঁলোকক কৰায়ত্ব কৰিছে। আৰক্ষীয়ে সতৰ্কবাণী দিছিল, সেই সতৰ্কবাণীৰ পাছতো এওঁলোকে গুৰুত্ব দিয়া নাছিল আৰু এওঁলোকে প্ৰকৃততে নিজৰ মনৰ ভিতৰত থকা কিছুমান উদ্দেশ্যকেই যেন বাস্তৱ ৰূপ দিবলৈ চেষ্টা কৰিছে এই ছ'চিয়েল মিডিয়াত দিয়া পোষ্টসমূহৰ জৰিয়তে, সেই সন্দেহ আৰক্ষীয়ে কৰিছে, যাৰ বাবে এওঁলোকৰ ওপৰত সোধা পোছা চলি আছে। আমাৰ সাংবাদিক ভাস্কৰ হাজৰিকা লাইভত আছে। ভাস্কৰ, আপুনি অহৰহ আৰক্ষীৰ সৈতে সি যিহেতু যোগাযোগত আছে, এই সমগ্ৰ বিষয়টোৰ ওপৰত আৰক্ষী আৰু কি কি তথ্য আপোনাৰ সন্মুখত দাঙি ধৰিছে? অতি চিন্তনীয় বিষয় কিন্তু এইটো। চাওক, যিহেতু সঁচাকৈ আচলতে অতি চিন্তনীয় বিষয় হৈ পৰিছে, কাৰণ এই বৰ্তমান সময়লৈ যদি চাই অসমৰ বিশেষকৈ দহখন জিলাৰ পৰা 14 জন লোকক ইতিমধ্যে আটক কৰিছে আৰু আটাইতকৈ যদি বিশেষকৈ তালিবানী যি সমৰ্থন জনাই তেওঁলোকে ছ'চিয়েল মিডিয়াত ফেচবুক জৰিয়তে আচলতে তেওঁলোকে আপলোড দিছিলে। কিন্তু ইয়াত সঁচাকৈ চিন্তনীয় বিষয়, তেওঁলোকৰ উদ্দেশ্য কি, তেওঁলোকৰ লক্ষ্য কি, কি উদ্দেশ্যে তেওঁলোকে তালিবানক সমৰ্থন জনাই এনেদৰে ছ'চিয়েল মিডিয়াত আচলতে তেওঁলোকৰ যি আপডেট সেই আপডেট দিলে, অসমত থাকি আচলতে তালিবানীৰ সমৰ্থন কিয় জনালে, সেয়া আটাইতকৈ ডাঙৰ বিষয় আৰু চিন্তনীয় বিষয় হৈ পৰিছে এই মুহূৰ্তত। গতিকে আৰক্ষী কঠোৰ হৈ পৰিছে, আৰক্ষীয়ে অতি সক্ৰিয়ভাৱে তেওঁলোকে ছ'চিয়েল মিডিয়াত নিৰীক্ষণ কৰি আছে। আৰক্ষীৰ অসম আৰক্ষীৰ যিটো এটা বিশেষ বিভাগ আছে, সেই বিভাগটোৱে অহৰহ আচলতে এই ছ'চিয়েল মিডিয়াত তেওঁলোকে নিৰীক্ষণ কৰি আছে, চাই আছে প্ৰতিজন ব্যক্তিৰ এই মুহূৰ্তত এই আপডেট, আৰু সেই আপডেট যদিহে কোনো তালিবানী সমৰ্থন জনায় আচলতে কোনোৱে যদি আপডেট দিছে, নিশ্চয়কৈ তেওঁলোকক আৰক্ষী আটক কৰি লৈ আহিব, সোধপোছ কৰিব। কাৰণ এতিয়া এই যি 14 গৰাকী এই মুহূৰ্তলৈ যিটো আটক হৈছে, সেয়াৰ ভিতৰত 65 বছৰ বয়সৰ ব্যক্তিও ইয়াত যিহেতু জড়িত হৈ থকাৰ তথ্য আহি পৰিছে, আৰু বাকী সৰহসংখ্যক আচলতে 20-30 বছৰীয়া যুৱক, সেইসকল যুৱক বহুতো ইঞ্জিনিয়াৰিং পঢ়ি থকা যুৱক আছে, মহাবিদ্যালয়ত অধ্যয়নৰত ছাত্ৰ আছে, গতিকে শিক্ষিত লোকেই বা শিক্ষিত ইয়াত ছাত্ৰ ইয়াত এই যি কাণ্ড, সেই কাণ্ডত জড়িত হৈ পৰিছে। কিন্তু চিন্তনীয় বিষয়টো হৈছে তেওঁলোকক কোনে পৰিচিত কৰিছিল, কিহৰ বাবে তেওঁলোকে তালিবানক সমৰ্থন জনাই এনেদৰে ছ'চিয়েল মিডিয়াত আপলোড দিব লগা হৈছিল, গতিকে সেয়া সকলো দিশ ইতিমধ্যে চালি যদি চাই আছে। প্ৰয়োজনত আচলতে অসম আৰক্ষীয়ে, যিহেতু আমি বাৰম্বাৰ যোগাযোগৰ চেষ্টা চলাই আছিলোঁ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ সৈতে, তেওঁ এটা কথা স্পষ্টভাৱে কৈছে যে কোনো তালিবানৰ সমৰ্থনত যদিহে কোনো আগুৱাই আহে, তেওঁলোকক আমি এৰি দিয়া নহ'ব, তেওঁলোকক নিশ্চয়কৈ আইনী যিধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ব্যৱস্থা গ্ৰহণ কৰিম। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ কঠোৰ আছে যিহেতু, গতিকে সকলো দিশ আচলতে চালি যাই এটকা আছে। যোনেই আচলতে তালিবানৰ সমৰ্থনত এনেদৰে আগুৱাইছে, তাকেই তেওঁলোকক আটক কৰি তেওঁলোকক যি জেৰা, সেই জেৰা অব্যাহত ৰাখিছে অসম আৰক্ষীৰ ফালৰ পৰা। প্ৰাঞ্জল হয়, ভাস্কৰ, আৰক্ষীয়ে এইখিনি পদক্ষেপ লৈছে, কিন্তু আপুনি যিহেতু ক'লেই সমগ্ৰ তালিকাখন দিলে কোন কোন আছে, ইয়াত মৌলানা আছে, আৰক্ষীৰ লোক আছে, শিক্ষক আছে, এওঁলোক কোনোবাজন যদি 65 বছৰীয়া, কোনোবাজন 52 বছৰীয়া, কোনোবাজন 35 বছৰীয়া, কোনোবাজন আকৌ 20 বছৰীয়াও আছে, মুঠতে এটা চেইন বুলি আমি ক'ব পাৰোঁ, দীঘলীয়া এটা, মানে আমি 20 বছৰৰ পৰা 65 বছৰলৈকে। এইসকল ব্যক্তি কিন্তু অজ্ঞানী নহয়, আৰক্ষীয়ে পূৰ্বেও সতৰ্কবাণী দিছিল, সেয়েহে সন্দেহ কৰা হৈছে। আপুনি যিটো কথা কৈছে যে এওঁলোকৰ কিবা অন্য মটিভ আছিল বা উদ্দেশ্য আছিল, জানি বুজি তেওঁলোকে এই পোষ্টটো দিছে, মুঠতে এই সমগ্ৰ বিষয়টোত জটিলতা আহি পৰিছে এতিয়া।
নিশ্চয়কৈ যুৱ প্ৰজন্মৰ পৰা বৃদ্ধা চামলৈ এই নেটৱৰ্কটো আছে যি 14 জন আটকৰ ইতিমধ্যে গতিকে কাৰণ প্ৰতিজনেই শিক্ষিত যুৱক বা শিক্ষিত লোক যিকেইজন আটক হৈছে তেওঁলোকক এনেকুৱা নহয় যেন তেওঁলোকে শিক্ষাৰ বা শিক্ষিত নহয় তেওঁলোকে অবুজত বা তেওঁলোকে অজানিতে আচলতে এই কাম কৰিছে সেয়াও নহয় তেওঁলোকে জ্ঞাত তেওঁলোকে শিক্ষিত সমাজৰ পৰা প্ৰতিনিধিত্ব বা শিক্ষিত সমাজৰ পৰা অহা লোক গতিকে তেনে ক্ষেত্ৰত তেওঁলোকৰ লক্ষ্য তেওঁলোকৰ মটিভ কি সেয়া আটাইতকৈ ডাঙৰ বিষয় সেয়া আচলতে আৰক্ষীয়ে জানিব বিচাৰিছে কাৰণ এয়া ভয়ংকৰ খবৰ কাৰণ ভয়ংকৰ তথ্য বা ভয়ংকৰ খবৰ যে অসমত থাকি তেওঁলোকে তালিবানক সমৰ্থন জনাব তাকো মুকলিকৈ ছ'চিয়েল মিডিয়াত তেওঁলোকৰ সাহস আচলতে মানিব লাগিব তেওঁলোকৰ কি ধৰণে কি সাহসত তেওঁলোকে এনেদৰে ছ'চিয়েল মিডিয়াত ৰাজহুৱাভাৱে তেওঁলোকে তালিবানক সমৰ্থন জনালে সেয়া আটাইতকৈ ডাঙৰ খবৰ এই মুহূৰ্তত গতিকে সেই দিশটো চালি যাই চাই থকা হৈছে তেওঁলোকক পৰ্যায়ক্ৰমে তেওঁলোকক পৰিয়ালৰ পৰা আৰম্ভ কৰি তেওঁলোকক সোঁতটো চলাই থকা হৈছে তেওঁলোকৰ নেটৱৰ্ক বা তেওঁলোকৰ ফোন যোগাযোগ বা ফোন কলিং হওক বা তেনেকুৱা অন্যান্য দিশসমূহ তেওঁলোকে তেওঁলোকৰ মটিভ বা তেওঁলোকৰ কিছুদিনৰ পৰা তেওঁলোকৰ চাল চলন এই সকলো দিশসমূহ চালি যাই চাই আছে প্ৰতিজন লোককে যিকেইজন ইতিমধ্যে গ্ৰেপ্তাৰ আটক হৈছে 14 জন লোক যিহেতু গতিকে তেওঁলোকৰ মূল উদ্দেশ্য কি সেয়া আচলতে আৰক্ষীয়ে জানিবলৈ চেষ্টা কৰিছে কাৰণ মই আকৌ কৈছোঁ প্ৰাঞ্জল কাৰণ তেওঁলোকে এনেইটোত আচলতে তেওঁলোকে ফূৰ্তিত বা তেওঁলোকে আনন্দত এনেই হয়তো ফেচবুকত দিয়া নাই তেওঁলোকে নিশ্চয়কৈ ইয়াৰ অন্তৰত কিবা এটা উদ্দেশ্য থাকিব লাগিব গতিকে কোনোবাটো ইয়াত থাকিব লাগিব তৃতীয়জন ব্যক্তি বা হয়তো তেওঁলোকে স্বইচ্ছাই দিছে বা তেওঁলোকে কিহৰ বাবে সমৰ্থন জনাইছে সেই সকলো দিশসমূহ পৰৱৰ্তী সময়তহে স্পষ্ট হৈ পৰিব প্ৰাঞ্জল তেওঁলোকৰ মন মস্তিষ্কত আচলতে কি চলি আছে সেইটো সঁচাকৈ ভাবিবলগীয়া কথা বা আৰক্ষীয়ে তাৰ ভালদৰে তদন্ত কৰিব লাগে যদি প্ৰয়োজন হয় মনোবিজ্ঞানীও ইয়াত নিয়োগ কৰি পেলাই তেওঁলোকৰ মন মস্তিষ্কৰ কথাখিনি আহৰণ কৰিবলৈ চেষ্টা কৰিব লাগে কিন্তু ভাস্কৰ লগতে আন এটা কথাও জানিব বিচাৰিছোঁ যিহেতু জামাতুল মুজাহিদিন বাংলাদেশৰ প্ৰসংগটো আমাৰ সাংবাদিক নিৰঞ্জনে উল্লেখ কৰিছে আমি পূৰ্বতে তেওঁৰ সৈতে যেতিয়া কথা পাতিছিলোঁ তেতিয়া তেওঁ এইখিনি কথা কৈছে এটা সময়ত তাত শ্লিপাৰ চেল আছিল বৰপেটা বা ইয়াৰ আশে পাশে থকা জিলাসমূহৰ কথা কৈছোঁ আমি য'ত এনেধৰণৰ জামাতুল মুজাহিদিনে বিভিন্ন সময়ত বিভিন্ন সক্ৰিয়তা প্ৰদৰ্শন কৰিছিল এটা সময়ত অভিযান চলিল তাত উৎখাত কৰা হ'ল তাৰেই কিছু অংশ এনেধৰণে থাকি গ'ল নেকি শ্লিপাৰ চেল হিচাপে তাকো কিন্তু বহুজনে সন্দেহ কৰিছে সেই সেই প্ৰসংগ আপুনি যিটো ক'লে সেই প্ৰসংগ আপুনি নুই কৰিব নোৱাৰি কাৰণ বহু ক্ষেত্ৰত আমি দেখিবলৈ পাওঁ আচলতে বৰপেটাৰ চৰ যিফালে অঞ্চল থাকে তাত আচলতে এনেদৰে শ্লিপাৰ চেল থকাৰ তথ্য যি লাভ কৰা হৈছিল আৰক্ষীৰ ফালৰ পৰা গতিকে তেনে ক্ষেত্ৰত যিহেতু তাত যদিওবা উৎখাত কৰিছিল হয়তো ক'ৰবাত নহয় ক'ৰবাত হয়তো ৰৈ যাব পাৰে এনেকুৱা ধৰণৰ উৎস গতিকে সেয়াও হয়তো ইয়াৰ এক অংশ হ'ব পাৰে গতিকে সেয়াও এই মুহূৰ্তত তদন্ত আওতালৈ অহাৰ অতিকৈ প্ৰয়োজন হৈ পৰিছে সেয়াতকৈ আপুনি যিহেতু কৈছে মনোবিজ্ঞানীৰ জৰিয়তে তেওঁলোকৰ বিশেষকৈ মনৰ যি ভাৱ বা তেওঁলোকে কি উদ্দেশ্যে সেয়া তেওঁলোকক জনাটো অতি প্ৰয়োজন হৈ পৰিছে কাৰণ তেওঁলোকে হয়তো অকল তেওঁলোকৰ পৰা হয়তো তেওঁ বন্ধুবৰ্গ হওক তেওঁ আত্মীয় হওক পৰিয়ালে হওক তেওঁলোককো হয়তো পৰিচিত কৰিছিল নেকি এনেকুৱা ধৰণৰ কাম কৰিবলৈ বা এনেকুৱা ধৰণৰ উচতনি জগাইছিল নেকি যে তেওঁলোকেও যেন তালিবানক সমৰ্থন জনাই কিবা এটা যেন কৰক এনেকুৱা ধৰণৰ যদি উচতনি দিছিল নেকি সেই দিশসমূহ চালি জাৰি চাব লাগে কাৰণ ছ'চিয়েল মিডিয়াত মুকলিকৈ অসমত থাকি তালিবানৰ সমৰ্থন জনোৱাটো আজিৰ তাৰিখত কিমান যুক্তিকৰ কিমান সাহসৰ কাম সেয়া হয়তো প্ৰতিজন অসমীয়াই প্ৰতিজন অসমবাসীয়ে বুজি উঠে বা বুজে গতিকে যদিহে তেওঁলোকে প্ৰকৃত অসমীয়া হয় কেতিয়াও আচলতে তালিবানৰ সমৰ্থন এনেদৰে ছ'চিয়েল মিডিয়াত তেওঁলোকে মুকলিকৈ আপডেট নিদিলে হয় গতিকে তেওঁলোকৰ উদ্দেশ্য লক্ষ্য নিশ্চয়কৈ থাকিব উদ্দেশ্যবিহীনভাৱে তেওঁলোকে এনেধৰণৰ আপলোড নিদিয়ে কাৰণ তেওঁলোকে শিক্ষিত সমাজৰ পৰা অহা শিক্ষিত লোক কাৰণ মেডিকেল কৰা ষ্টুডেণ্ট আছে তাৰপাছত শিক্ষক আছে আৰক্ষী আছে গতিকে তেনে ক্ষেত্ৰত প্ৰশ্নই নুঠে যে তেওঁলোকে অশিক্ষিত তেওঁলোকে জ্ঞাত তেওঁলোকে জানি বুজি আপলোড দিছে গতিকে তেওঁলোকক কঠোৰতম কঠোৰ শাস্তিৰ প্ৰয়োজন আছে তেওঁলোকক জেৰাৰ প্ৰয়োজন আছে উচিত জেৰা যদি কৰা নাযায় তেন্তে নিশ্চয়কৈ কিন্তু এই ঘটনাৰ বা এই ধৰণৰ কাৰ্যৰ প্ৰকৃত ৰহস্য কিন্তু ফেট নহ'ব প্ৰাঞ্জল ভাস্কৰ পৰিণাম তেওঁলোকে গম পাইছিল দুঃসাহস কৰিছে বুলি আমি কৈছোঁ এয়া সাহসো নহয় দুঃসাহস আৰু তেওঁলোক একো একোজন যিহেতু জনা ব্যক্তি শিক্ষিত ব্যক্তি এয়া তেওঁলোকে গম পাইছিল যে পৰিণাম আমি কি হ'ব আমাৰ কি হ'বগৈ পৰিণাম তেওঁলোকে হয়তো পূৰ্বতেও জানিছিল পৰিণাম জানি শুনিও হয়তো তেওঁলোকে এনে কাম কৰিলে যাৰ বাবে তেওঁলোকৰ মুখত বিশেষ কোনো অনুশোচনা আমি দেখা নাই তেওঁলোকৰ বডি লেংগুৱেজত আমি অনুশোচনা দেখা নাই নাই তেওঁলোকৰ কৰ্ম যি ফল ভুগিলে সেয়া আচলতে তেওঁলোকৰ কোনো সূচনা নাই কাৰণ তেওঁলোকে জ্ঞাত তেওঁলোকে নিশ্চয়কৈ জানে যদিহে তেওঁলোকে এনেধৰণৰ কাম কৰে নিশ্চয়কৈ তেওঁলোকে আইনী ব্যৱস্থা গ্ৰহণ কৰিব কিন্তু তেওঁলোকে তাক লৈ আচলতে ভয় কৰা নাছিলে তেওঁলোকে সম্পূৰ্ণ মন আচলতে তেওঁলোকৰ স্থিতি বা তেওঁলোকৰ সম্পূৰ্ণভাৱে প্ৰস্তুত আছিলে তেওঁলোকে যি ধৰণৰ কাম কৰিব তাৰ বাবে আচলতে তেওঁলোকে যি শাস্তি পাব তেওঁলোকে মূৰ পাতি ল'ব এনেকুৱা ধৰণৰ যেন এক তেওঁলোকে মনোবৃত্তি গঢ়ি তুলিছিল যাৰ বাবে তেওঁলোকে এই ছ'চিয়েল মিডিয়াত এই কাম কৰিছিলে কাৰণ বহু ক্ষেত্ৰত আপুনি যদি চাই শ্লিপাৰ চেলৰ যি প্ৰসংগ আপুনি কৰিছিলে মই সেই প্ৰসংগ
বৰপেটা চহৰ অঞ্চলত যেতিয়া শিল্পা সেলৰ সদস্য থকাৰ তথ্য লাভ কৰিছিল, যেতিয়া গ্ৰেপ্তাৰ কৰা হৈছিল, তেওঁলোকৰ যদি মুখখনলৈ চাই বা তেওঁলোকক যেতিয়া ধৰা হয় তেতিয়া কিন্তু তেওঁলোকৰো কোনো ধৰণৰ তেওঁলোকৰ যি কাৰ্যৰ বাবে অনুতপ্ত বা যি ধৰণৰ যি ভাৱ হ'ব লাগিছিল সেয়া আমি দেখিবলৈ পোৱা নাছিলোঁ। ঠিক একেই অনুৰূপ দৃশ্যাংশ আজি তাৰিখত যি দহখন জিলাৰ পৰা চৈধ্যজনকৈ তালিবানী সমৰ্থক যি গ্ৰেপ্তাৰ কৰা হ'ল বা আটক কৰা হ'ল, তেওঁলোকৰ মুখতো আপুনি তেনেকুৱা ধৰণৰ অনুতপ্ত দেখিব পোৱা নাযাব যে অসমত থাকি মই কি ভুল কৰিলোঁ বা অসমত থাকি মই তালিবানৰ সমৰ্থন জনাই কেনেকুৱা ধৰণৰ দুষ্কাৰ্য কৰিলোঁ, কেনেকুৱা ড্ৰেগ টু কাম কৰিলোঁ, সেয়া আচলতে তেওঁলোকৰ মুখত অনুতপ্ত আমি দেখিবলৈ পোৱা নাছিলোঁ। গতিকে নিশ্চয়কৈ তেওঁলোক প্ৰস্তুত আছিল, গতিকে সেই ক্ষেত্ৰত তেওঁলোকক কোনে প্ৰস্তুত কৰিছিল সেয়াও চাব লাগিব। গতিকে তেওঁলোকৰ আঁৰত কোনোবা আছিল নেকি বা তেওঁলোকক কোনোবাই প্ৰস্তুত কৰি তুলিছিল নেকি, মানসিকভাৱে তেওঁলোকক আচলতে সাজু কৰি তুলিছিল নেকি, সেই দিশসমূহ চালি যোৱাৰ চবেই প্ৰয়োজন আছে। যি অসম আৰক্ষীয়ে কৰি আছে, সোধপোছ চলাই আছে, পৰৱৰ্তী সময়ত সকলো স্পষ্ট হৈ পৰিব। প্ৰাঞ্জল, ধন্যবাদ জনাইছো ভাস্কৰ এইখিনি তথ্যৰ বাবে। আমি পৰৱৰ্তী সময়তো এই বিষয়টোৰ ওপৰত অতি সূক্ষ্ম দৃষ্টি নিবদ্ধ ৰাখিম।